চানক্য ভি ব্লগৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো আপোনালোকে দেখিবলৈ পাব নাজিৰা ফুড ব্লগ। কিন্তু মই যোনদিনাখন নাজিৰা গৈছিলোঁ সেইদিনাখন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তাত চাইকেল ৰেলী কৰিছিল আৰু সেইকাৰণে মই নাজিৰাত ফুড ব্লগ বনাব নোৱাৰিলোঁ। কাৰণ সেইদিনাখন নাজিৰা টাউনত গোটেইখিনি হোটেল আৰু ৰেষ্টুৰেণ্ট বন্ধ আছিলে, মাত্ৰ দুখন ৰেষ্টুৰেণ্ট খোলা আছিলে। তাৰে এখন ৰেষ্টুৰেণ্টৰ মালিকে ভাল বিহেভ নকৰিলে। তেওঁ যেতিয়া মই ভিডিঅ' বনাবলৈ গ'লোঁ তেওঁ মোক লাইচেঞ্চ বিচাৰিলে। মই হৈছোঁ ইউটিউবাৰ, দাদা কি লাইচেঞ্চ দিম বাৰু? চ' সেইকাৰণে তাত নকৰিলোঁ, বেলেগখন গ'লোঁ। সেইখন হৈছে সুৰুচি। চ' সুৰুচিত যোনটো এক্সপিৰিয়েঞ্চ আছে সেইটো শ্বেয়াৰ কৰিম। নাজিৰা টাউনত ভালকৈ খোৱা নহ'লে, সেইকাৰণে ঘূৰি আহোঁতে আমি সোমাইছিলোঁ দিচাং ধাবাত। দিচাং ধাবাত সঁচাকৈ বহুত টেষ্টি লাগিলে। আপোনালোক যদি শিৱসাগৰ ফালে গৈছে তেতিয়াহ'লে আপোনালোকে দিচাং ধাবাত এবাৰ নহয় এবাৰ ভাত সাজ খাই যাব। তো বহুত টেষ্টি সঁচাকৈ। মই তেওঁলোকে মোক কোনো ধৰণৰ প্ৰমোশ্যন কৰা নাই। চ' মোৰ যোনটো নিজৰ এক্সপিৰিয়েঞ্চ আছে সেইটো শ্বেয়াৰ কৰিছোঁ। ইয়াৰ উপৰি নাজিৰাত মোৰ এজন ইউটিউবাৰ ফ্ৰেণ্ড আছে, চ' তাৰ নামটো হৈছে প্ৰীতম। ই মোক কিছুমান কুৱেশ্যন সুধিছিলে। ভিডিঅ'টো যোনটো লিংক আছে সেইটো মই দি দিম বাৰু। চেনেলটোৰ নাম হৈছে ডিস্কভাৰ লাইভ আছাম। তো বলক এতিয়া আমি যোনটো নাজিৰা আৰু শিৱসাগৰ মিলাই পেলাই যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। তো এইখন হৈছে সুৰুচি ৰেষ্টুৰেণ্টখন। এম্বিয়েঞ্চটো কিন্তু বহুত ধুনীয়া হয়, দেখিছেনে? এম্বিয়েঞ্চটো কিন্তু বহুত ধুনীয়াকৈ সজাইছে। এইফালে ঠিকে আছে, তাত ফটো ক্লিক কৰিব কিমান ধুনীয়া দেখিছেনে সজাই থৈছে। মই এটা আপোনালোকক চিনেমেটিক শ্বট দেখাই দিছোঁ বাৰু, তেতিয়া বেছি ভাল লাগিব। অ'কে, আমি ৰেষ্টুৰেণ্টৰ ভিতৰত আহি বহিলোঁহি। এম্বিয়েঞ্চটো কিন্তু টপ কোৱালিটি, আপোনালোকে যি আহে এম্বিয়েঞ্চটো বহুত ভাল পাব। আৰু ৰেষ্টুৰেণ্টখন অৱশ্যে বৰ বেছি ডাঙৰ নহয়, কিন্তু এম্বিয়েঞ্চটো মানে আল্টিমেট লাগিছে। এতিয়া যোনখন মেনু আছে মই আপোনালোকক দেখাই আছোঁ বাৰু, সেইখন হৈছে সুৰুচি মেনু। ইয়াতে আপোনালোকে ইণ্ডিয়ান, চাইনিজ, মোগলাই এইবিলাক পাব। আৰু কণ্টেক্ট নাম্বাৰো আছে, ইয়াতে বাৰ্থডে পাৰ্টি এইবিলাক ৰাখে হ'বলা। মেনুখন যথেষ্ট ডাঙৰ, বহুতখিনি আইটেম ৰাখিছে। আজি গোটেইখিনি মানে প্ৰায়খিনি বন্ধ আছে যিহেতু মই কৈছোঁ যে ৰেডি হৈছিলে কাৰণে। ত' সেইকাৰণে অকল এইখনে খোলা আছে, বাকী অন্য এখনত গৈছিলোঁ সেইখনত কিন্তু মালিকজনে মানে ৰেছপঞ্চ নিদিলে। ভিডিঅ' কৰিম বুলি ক'লত মানুহজনে লাইচেঞ্চ বিচাৰিলে। এতিয়া কওকচোন বাৰু, ইউটিউবৰ লাইচেঞ্চ এতিয়া আমি খোপা দিম এতিয়া? তো সেইকাৰণে তাত কেঞ্চেলে কৰি দিলোঁ। এইখনে আছিলে সুৰুচি মেনু। আৰু মই যিহেতু কৈছোঁ যে এখন হোটেলত গৈছিলোঁ, মানে এখন ৰেষ্টুৰেণ্টত, নামটো কি আছিলে পাহৰিলোঁ, নামটো কি আছিলে, কেফাই, অঁ কেফাই বুলি এখন ৰেষ্টুৰেণ্ট আছে, তাত গৈছিলোঁ। কিন্তু মালিকজনে আমাক লাইচেঞ্চ বিচাৰিলে। কওকচোন বাৰু, ইউটিউবাৰ এজনে এতিয়া কি লাইচেঞ্চ দিম? তেওঁলোকৰে ভাল হ'লহেঁতেন, ধুনীয়াকৈ ভিডিঅ' এটা কৰিলহেঁতেন। কিন্তু মানে মানুহজনে বহুত এটিটিউড দেখাই পেলাই কিবা কিবি কৰিলে। তো সেইকাৰণে মন নগ'লে তাত নেখালোঁ। সেইখন অৱশ্যে বহুত পুৰণা আছিলে, কিন্তু তাত নেখাই পেলাই এই যোনখন সুৰুচি আছে ইয়াত আহিলোঁ। আলু পথাৰ দি অহাৰ পিছত কাটি দিয়ে ন আনি। যোনে যোনে আলু পৰঠা খায় আপোনালোকে কমেণ্টত জনাব, মানে কোনে কোনে আলু পৰঠা খাই ভাল পায় আপোনালোকে কমেণ্টত জনাব। এয়া হৈছে আলু পৰঠাৰ ফাইনেল টাচ্ছ। ইয়াতে বাটাৰো দিয়া থাকে আৰু এইফালে পিঁয়াজ মেয়নিজ দিয়ে ন, ঠিক আছে? এইটো হৈছে আলু পৰঠা তেওঁলোকৰ। ইয়াতে যদি আহে আপোনালোকে এইটো আলু পৰঠাটো ট্ৰাই কৰিব পাৰিব। নেক্সট যোনটো ভেজ ৰোল বনোৱা আছে তাৰপিছত আপোনালোকক সেইটো দেখাই আছোঁ। এইটো ভেজ ৰোলৰ কাৰণে বন্ধাকবি আৰু গাজৰ ন, এতিয়া ৰেপ কৰিলেতো হৈ যাব। তো আমি এইকেইটাকে ট্ৰাই কৰিম এতিয়া। অ'কে, তো ফাইনেলি আমাৰ যোনখিনি অৰ্ডাৰ আছে সেয়া আহিলে। আমি আলু পৰঠা লৈছোঁ আৰু আজি মানে আমাৰ লাক বেয়া বুলি ক'ব লাগিব, কাৰণ গোটেইখিনি দোকান বন্ধ আছে। সেইকাৰণে জাষ্ট এখন ৰেষ্টুৰেণ্ট কভাৰ কৰিব পাৰিলোঁ। ইয়াত আছে আলু পৰঠা আৰু যোনটো ৰোল আছে ৰোলটো আমি ভাগ কৰি লৈছোঁ, ভেজ ৰোল 60। তো এয়া এতিয়া প্ৰথমতে ভাগ কৰি লওঁ, তাৰপিছত আপোনালোকক টেষ্ট কৰি কৈ আছোঁ। অ'কে, এইটো যোনটো ফাৰ্ষ্ট আমি ভেজ ৰোল আছে সেইটো ট্ৰাই কৰিম। ভাগ কৰি লৈছোঁ, তিনিজন আছোঁ যিহেতু। আৰু মোক বহুতে কমেণ্ট কৰে যে তুমি ইমান চিপচ মানে গ'লে ভাগ কৰি খোৱা বুলি। আচলতে আমি যদি এটা মানে জেগাত যাওঁ তেতিয়াহ'লে দুই তিনিটা ভিডিঅ' বনাব লগা হয়। চ' সেইকাৰণে ভাগ কৰি খাওঁ, কাৰণ এটা এটা জেগাতে যদি পেট ভৰাই খাবলৈ হয় বাকীকেইটা জেগা কভাৰ কৰিব নোৱাৰিম যে। সেইকাৰণে এতিয়াও ভাগ কৰি লৈছোঁ ভেজ ৰোল ফাৰ্ষ্ট বাই দিয়া সুৰুচি। ঠিক আছে, অ'কে অ'কে। আলু পৰঠা আছে, আলু পৰঠাটো ট্ৰাই কৰিম। আলু পৰঠাটো যথেষ্ট চফ্ট, মই চুই দিয়া মাত্ৰক মানে হেৰি হৈছে, আলু যথেষ্ট চফ্ট হয়। ইয়াতে তো মেয়নিজ অলপ লৈ লওঁ, নাই নাই প্ৰথমতে মেয়নিজ নলওঁ, প্ৰথমতে যোনটো ছিংগুল আলু পৰঠা আছে সেইটো খাই চাওঁ, তেতিয়া টেষ্টটো পাম। আলু পৰঠাটো ভাল লাগিছে, এইটো এটা লৈ লওঁ, এটা পিজ্জা শ্লাইছে আৰু। ত
তো সৰুচিত আমি আলু পৰঠা আৰু ভেজ ৰোলে ট্ৰাই কৰিছিলোঁ। মই আলু পৰঠাটো খাই ভাল পালোঁ, কিন্তু যোনটো ভেজ ৰোল আছিলে সেইটো ভাল নাপালোঁ খাই পেলাই। 60 ৰুপিজ দামটো অলপ মোৰ মতে বেছি হৈছে, কাৰণ আজিকালি 60 ৰুপিজত চিকেন যোনটো ৰোল আছে সেইটো পাই যায়। আপোনালোক যদি সৰুচি যায় তেতিয়াহ'লে আপোনালোকে যোনটো আলু পৰঠা আছে সেইটো ট্ৰাই কৰিব। অৱশ্যে মই বাকীখিনি কথা নাজানো, ভেজ ৰোলটো মই ইমান ঠিক নাপালোঁ, যোনটো আলু পৰঠা আছে সেইটোৱে ভাল পালোঁ। তাৰপিছত সৰুচি পিছত আমি গৈছোঁ দিচাং ধাবা। তো বলক এতিয়া আমি দিচাং ধাবাত যাওঁ। অ'কে, এইখন হৈছে দিচাং ধাবা। আপোনালোকে হাইৱে যোনটো আছে হাইৱে কাষতে পাব, বহুত ধুনীয়া এম্বিয়েঞ্চটো। এইফালে ছাইডত কেবিন বনি আছে, আমি এই যোনটো কেবিন আছে ইয়াতে লৈছোঁ। আপোনালোকে যদি ফেমিলিৰ লগত আহিছে তেতিয়াহ'লে আপোনালোকে কেবিনত যাব পাৰিব, আৰু যদি আপোনালোকে কেবিনত খাব বিচৰা নাই তেতিয়াহ'লে আপোনালোকে ডাঙৰ এটা হল আছে, দেখিছেনে, বহুত ডাঙৰ হল, ইয়াতে যাব পাৰিব। ইয়াৰ উপৰি এইফালে বনাই আছে হয়তো এতিয়া যিটো বাঁহৰ আছে পকা কৰিছে হ'বলা, নতুনকৈ কৰিছে। আৰু যোনটো কিটচেন আছে কিটচেনটো আছে সেইফালে, কিন্তু এতিয়া কিটচেনত নাযাওঁগৈ, মানে বহুত ভাগৰ লাগিছে, বহুত ভোক লাগিছে, সেইবোৰ কৰি থাকিলে দেৰি হৈ যাব। যোনটো থালি আছে থালিটোকে দেখাম, আৰু ইয়াৰ যোনটো গাহৰি মাংস ড্ৰাই ফ্ৰাই আছে বহুত ফেমাছ, কাৰণ মোৰ মানে লগৰটো ইয়াত আগতে আহিছে, সি খাইছিলে। তো এম্বিয়েঞ্চটো চাওক বহুত ধুনীয়া লাগিছে। তো এয়া মই আহিলোঁ আমাৰ কেবিনত। কেবিনত কেবিনটো কিন্তু যথেষ্ট ডাঙৰ হয়, মই আপোনালোকক ডাইৰেক্ট দেখাই দিম সেইবোৰ। কেবিনত আহিছোঁ আৰু এইফালে কি আনিছা, হাঁহৰ মাংস আনিছা নেকি? এইফালে হাঁহৰ মাংস ফ্ৰাইড হয় নাই, হৈছে 280। স্মেলটো ধুনীয়া আছে, আদা নহৰু দি পেলাই বনাইছে, মছলা বেছিকৈ ইউজ নাই কৰা হ'বলা, আৰু ওখকৈ বনাইছে এই যিবিলাক ঘৰ আছে। আপোনালোকে যদি ফেমিলিৰ লগত আহিব, আপোনালোকে যদি ফেমিলিৰ লগত আহে তেতিয়াহ'লে আপোনালোকে কেবিনত খাব বেছি ভাল লাগিব। এইফালে মোৰ লগৰটো আছে অশ্বিনী। তো ইয়াৰ থালিখন, ইয়াৰ মাটি দাইল কাবেলি বুটৰ এটা, এইটো ভাজিকেইটা আছে, দুটা পাপৰ আছে, বেঙেনা ফ্ৰাই আছে, আৰু এইফালে আছে হাঁহৰ মাংস, আৰু লগতে চাৰিবিধ এইবিলাকে আচাৰ আৰু চাটনি আছে। এয়া আৰু থালিখন দামটো হৈছে 80 নহয় হয়নে? থালিখন দামটো হৈছে 80, নিয়েকৈ একদম কাঁহৰ থালি, কাঁহৰ বাতি। তো এই আমেজটো কাঁহত খোৱা আচলতে আমেজটো বেলেগ, অসমীয়া মানুহ বুলি ক'লে মানে কাঁহত খাই বেছি ভাল লাগে। তো প্ৰথমতে বস্তুখিনি মই ছাইড কৰি লৈছোঁ, আৰু লগতে আলু পিটিকাও আছে, আলু পিটিকাটো কমকৈ দিছে পিছে, আলু পিটিকা আছে। আৰু লাইটটো মানে অলপ কেবিনত লাইটবিলাক কম, সেইকাৰণে ভিডিঅ' শ্বুট কৰা দিগদাৰ হৈছে। আমি মই যিহেতু মোবাইলত শ্বুট কৰোঁ, তো প্ৰথমতে যোনটো দাইল আছে দাইলটোকে ল'ম। এইটো হৈছে দাইল, দাইলটো কিন্তু যথেষ্ট ডাঠ হয়, পনীয়া দাইল নহয়, ডাঠ দাইল দিছে, গৰম গৰম ন, আমি এতিয়া 5টা বজাত খাই আছোঁ কিন্তু বস্তুখিনি গৰম গৰম দিছে, বাৰু সেই বস্তুটো ভাল। দাইলটো ভোজত যিটো দাইল হয় নহয় একদম ছেম টেষ্ট, ভোজৰ দাইলটো লিখা লাগিছে, মানে টেষ্টি লাগিছে হয়নে বাৰু? যোনটো দাইল মানে বিলাহীটো ধুনীয়া ফ্লেভাৰ আহিছে, যোনটো তেল মাৰিছে যে দাইলৰ, সেইটো ভাল লাগিছে। আলু পিটিকা, আলু পিটিকাটোত মিঠাতেলৰ টেষ্টটো পূৰা আহিছে, মানে নাকত ধৰি গৈছে, খালি ইয়াত ধনিয়া দিয়াত নাই আৰু অলপ ভাল লাগিল হয়। আৰু পকৰি এটা দিছে, সেইটো ভাল লাগিছে, কিন্তু এইটো ঠাণ্ডা হৈ গৈছে, গৰম গৰম হৈ থাকিলে বেছি ভাল লাগিব। আমি যিহেতু সন্ধিয়া টাইমত আহিছোঁ সেইকাৰণে ঠাণ্ডা হৈছে, আপোনালোকে আহিলে দুপৰীয়া টাইমত আহিব তেতিয়া গৰম গৰমে পাই যাব। তো ভাজিটো একে ঠাণ্ডা হৈ গৈছে, এইটো তেওঁলোকৰ গাটো দুখ নাই বাৰু, আমাৰ নেব, দেৰিও হৈছে এতিয়া, কাহৰ গ্লাছটো খাই ভাল লাগিছে। ভাজিটো ঠাণ্ডা যিটো টেষ্ট লাগিছে, এইটো এটা লাই মিক্স শাকৰ ভাজি, দুটা আৰু শাকৰ ভাজি আছে, দ্ৰোণ বন বুলি কয় আমাৰ ফালে, আপোনালোকৰ ফালে কি কয় নাজানো, কিন্তু দ্ৰোণ বনৰ যোনটো সোৱাদ আছে ন, একদম মজাকৈ আহিছে, পুৰা একদম থলুৱা যে খাই আছোঁ বস্তু। ভোক পটাইছোঁ যদি মানে ভালকৈ ভাত সাঁজ পাব লাগে, চ' মিলি গৈছে ধুনীয়াকৈ, ধুনীয়া যোনটো মাটি দাইল আছে সেইটো ট্ৰাই কৰিম মই, মাটি দাইলটো দাইলটো দিব, পাপৰ এপিচ দিব, আৰু হেৰি দিব পকৰা এটা, কাবেলিটো ট্ৰাই কৰোঁ, এইটো পুৰা গ্ৰেভি টাইপ, সেইটো অ'কে অ'কে টাইপ লাগিছে, মছলা ইমান অৱশ্যে ইউজ কৰা নাই বাৰু, আৰু লগতে লুবিয়াটো দিয়া আছে,
কাবেলি বুট আৰু লোবিয়া মিক্স কৰি বনাইছে। এটা মেইন বস্তু হাঁহৰ মাংস, এইটো হৈছে 280 ড্ৰাই ফ্ৰাইড লৈছোঁ আমি। তো পিচটো এটা দেখাই দিছোঁ, গাহৰিও নাই, সেইটো ভাল লাগিছে খাই। গাহৰি আপোনালোকে যদি গাহৰি মাংস খাই তেতিয়াহ'লে গাহৰি মাংস যোনটো ড্ৰাই ফ্ৰাই আছে সেইটো ট্ৰাই কৰিব। হাঁহৰ মাংসটো ভাল লাগিছে, গাহৰি মাংস যোনসকলে নাখায় তেওঁলোকে ট্ৰাই কৰিব পাৰিব। এইটো হাঁহ মাংসটো যদি আৰু অকণমান আদা নহৰু ফ্লেভাৰটো হ'লহেঁতেন তেতিয়া আৰু বেছি ভাল লাগিল হয়। দাইলৰ আইটেমকেইটা কিন্তু মজা আছে, মাটি দাইলটো ধুনীয়া একদম পাৰফেক্ট হৈছে, আৰু লগতে যোনটো মচুৰ দালি আছে সেইটো পাৰফেক্ট হৈছে। অলপ আচাৰ আৰু চাটনি আছে, চাৰিটা দিছে, এটা আচাৰ আছে, বাকী এটা খৰিচা আছে, এটা পানীটেঙা। পানীটেঙাটোকে মই খাই চাম বাৰু, পানীটেঙাটো মোৰ ফেভৰেট হয়, পানীটেঙাটো ট্ৰাই কৰিম প্ৰথমতে। সেইটো পানীটেঙাটো কৈছে বহুতে চিনি নাপায়, পানীটেঙাটো সৰিয়হৰ পৰা বনায়। তো এইটো হৈছে পানীটেঙা দি পানী টেঙাটো মানে মুখত দিয়া মতে খাইছা নাই? খাইছা? নালাগে। পানী টেঙাটো মানে মুখত দিয়া মতে নাকৰ নাকত ধৰি গৈছেগৈ। পানী টেঙাটো সদায় এনেকুৱা হ'ব লাগে, একদম আল্টিমেট পিয়ৰ একদম। আৰু মই ৰিফিল কৰিছিলোঁ আমি, এই যোনখন থালি আছে সেইখন আনলিমিটেড হয়, আপোনালোকে যদি গোটেইকেইটা আইটেম দৰকাৰ হয় তেতিয়াহ'লে গোটেইকেইটা ৰিফিল কৰিব পাৰিবা। আমি দুজন আছিলোঁ, পকোৰা আমি অৰ্ডাৰ দিছিলোঁ, এইফালে পকোৰা দিছেহি, প্লাছ পাপৰ দিছিলোঁ, এইফালে পাপৰ দুপিচ দিছেহি, আৰু দাইলকেইটাও এক্সট্ৰাকৈ অৰ্ডাৰ দিছিলোঁ, এনেকৈ বাতিতে দিয়েহি, আৰু গোটেইকেইটা দিছেনে ধোঁৱা বুলি আছে, তেতিয়া পিছত দিছে বোলে ঠাণ্ডা দাইল তেনেকুৱা নহয়, ধুনীয়া ধোঁৱা বুলি আছে, চ' মানে আনলিমিটেড খাব পাৰিবা আপোনালোকে। আজিৰ ভিডিঅ'টো ইমানে আছিলে, যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। নাজিৰা টাউন মই আকৌ এবাৰ যাম, আকৌ ভিডিঅ' বনামগৈ তাত গৈ পেলাই, আৰু এইবাৰ আমাৰ হিমু মামাৰ কাৰণে ভিডিঅ' নহ'লে। বাৰু যি কি নহওক, আপোনালোকে যদি নাজিৰা যায় তেতিয়াহ'লে সুৰুচিত গ'লে আলু পথাৰটো ট্ৰাই কৰিব, আৰু যদি আপোনালোকে শিৱসাগৰ ফালে গৈছে তেতিয়াহ'লে আপোনালোকে দিচাং ধাবাত সোমাই পেলাই এসাঁজ খাই যাব। সঁচাকৈ কৈছোঁ, তাৰ যোনখন থালি আছে খাই বহুত ভাল লাগিলে, তাৰ যোনটো কাবেলি বুটৰ ভাজি আছিলে সেইটোৱে মোৰ ভাল নালাগিলে, বাকী গোটেইকেইটা মানে আল্টিমেট লাগিলে খাই। চ' আপোনালোকে সেইফালে গ'লে দিচাং ধাবাত যোনখন থালি আছে এখন ট্ৰাই কৰিব, আৰু এনেদৰে মই বিভিন্ন ঠাইত যাম, লাহে লাহে ব্লগ বনোৱা আৰম্ভ কৰিম। আৰু যদি আপোনালোকে সেইবোৰ চাব বিচাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকন দি প্ৰেছ কৰি ল'ব। তো আজিলৈ আহিছোঁ, সদায় কৰাতে ভগৱান নামলৈ কাম কৰি যাওক, এদিন নহয় এদিন সফল হ'বই, আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰক।